हाई फ्रेंड्स वेलकम बैक टू माई चैनल लंतरंत्र बंधु बान्धवीসকল আজিৰ পৰা DSEৰ GT PGT ডিস্ট্ৰিক্ট সিলেকশনৰ লিংক এক্টিভ হৈছে আৰু কেণ্ডিডেটসকলে 5 দিন ডিস্ট্ৰিক্ট সিলেকশন কৰিব পাৰিব 1 পৰা 5 তাৰিখলৈকে এইখন হয় মোৰ যেটো ডিস্ট্ৰিক্ট সিলেকশনৰ পোৰ্টেল হয় মই লগইন কৰিছো আৰু লগইন কৰাৰ পাছত চাই আছে আপোনালোকে এইটো মোৰ যেটো লগইন পেজ হয় আচ্ছা ইয়াত এটা আছে আপোনালোকে ইয়াত ওপৰত চাব পাৰে ডিস্ট্ৰিক্ট সিলেকশন প্ৰিফাৰেন্স মই এইটো ক্লিক কৰি দিছো এতিয়া ডিস্ট্ৰিক্ট সিলেকশন প্ৰিফাৰেন্স ক্লিক কৰাৰ পাছত মোৰ এইটো আহিছে ইয়াত এটা ইনস্ট্ৰাকচন দিয়া আছে এতিয়া আমি আহি গলো ডিস্ট্ৰিক্ট সিলেকশনৰ পোৰ্টেলত ইয়াত দিয়া আছে কিছুমান ইম্পৰ্টেন্ট ইনস্ট্ৰাকচন টু ক্যান্ডিডেট ইয়াত আপোনালোকে চাব পাৰে districts where vacancies are available will be shown in the preference list মানে আপুনি লগইন কৰাৰ পাছত আপুনি যি ক্যাটাগৰীৰ টিচাৰ হয় আপোনাৰ লিষ্টত হেইকেটা ডিস্ট্ৰিক্টৰ নাম শো কৰিব গুটেইকেটা ডিস্ট্ৰিক্টৰ নাম শো নকৰে কিন্তু আপুনি যদি গ্ৰেজুৱেট টিচাৰ ম্যাথছ হয় তেনেহলে গ্ৰেজুৱেট টিচাৰ ম্যাথছৰ ভ্যাকেন্সি যত আছে তাতেই শো কৰিব বেঙ্গলি মিডিয়ামৰ যদি গ্ৰেজুৱেট টিচাৰ হয় তেনেহলে বেঙ্গলি মিডিয়ামৰ গ্ৰেজুৱেট টিচাৰৰ পোষ্ট যত আছে তাতেই শো কৰাব যদি ফিজিক্সৰ টিচাৰ হয় ফিজিক্সৰ পোষ্ট যত আছে তাতেই শো কৰাব এডুকেশনৰ পোষ্ট যত আছে তাতেই শো কৰাব ঠিক আছে সো জিটি আৰু পিজিটি দুটা ক্ষেত্ৰতে সেম তো ইয়াত দিছে ডিস্ট্ৰিক্টস where vacancies are available will be shown in the preference list যত ভ্যাকেন্সি আছে তাতেই শো কৰাব লিষ্টত তাৰপিছত আছে সিলেক্ট দ্য ডিস্ট্রিক্ট প্রিফারেন্স এজ পার ইউর চয়েস নিজৰ পছন্দ অনুযায়ী আপুনি এটা যিকোনো ডিস্ট্রিক্ট সিলেকশন কৰিব পাৰে 3 নম্বৰত আছে ইয়াত এটা কথা দিছে প্ৰিভিউ ইউৰ প্ৰিফাৰেন্স আফটাৰ ফিলিং আপ ক্ৰছ চেক এবাৰ ফিল আপ কৰাৰ পাছত এবাৰ ক্ৰছ চেক কৰি ল'ব তাৰপিছত 4 নম্বৰত আছে ফৰ এনি কাৰেকশ্যন ক্লিক অন দ্য ৰিছেট বটন এণ্ড ফিল দ্য প্ৰিফাৰেন্স এগেইন আপুনি যদি কিবা কাৰেকশ্যন কৰাব পাৰে বিচাৰে তেনেহ'লে ৰিছেট বটন ক্লিক কৰি ল'ব কিন্তু 5 নম্বৰত দি দিছে ওৱান্স filled and confirm click on the submit button or for final submission after which no changing will be possible যদি এবাৰ আপুনি সাবমিট কৰি দিয়ে ফাইনালি তেনেহলে আপুনি আৰু বাৰবাৰ এটুক চেঞ্জ কৰাব নোৱাৰিব তো বলক আমি আগত চাও কি আছে এতিয়া আমি নেক্সট স্টেপ চাও নেক্সট কৰোচোন নেক্সট কৰি দিয়াৰ পাছত আইগো গভৰ্ণমেণ্ট অফ আসাম অফিস অফ দ্য ডাইৰেক্টৰ অফ সেকেন্ডাৰী এডুকেশ্যন কাহিলিপাৰা তো ইয়াত আপোনালোকে দেখিব পাৰে डिस्ट्रिक्ट प्रिफारेंस फॉर्म एप्लीकेशन नम्बर दी सब्जेक्ट PGT कैंडिडेट्स नेम मनीष तो ইয়াত আপোনালোকে চাব পাৰে মোৰ সাবজেক্টৰ কত ভ্যাকেন্সি আছে দি দিছে ডিস্ট্ৰিক্ট 1 তাৰপিছত 2 3 4 5 6 7 8 কৰি মোৰ মানে টোটাল ইট মিন্স মোৰ 13টা ডিস্ট্ৰিক্টতে মই মোৰ পোষ্টটো আছে ঠিক আছে টোটাল 13 ডিস্ট্ৰিক্টত মোৰ পোষ্ট আছে কাবাৰ এনেকা ইয়াৰ 14টা দেখাব পাৰিব কাবাৰ 15টা দেখাব পাৰে কাবাৰ 17টাও দেখাব পাৰে ঠিক আছে অ্যাকর্ডিং টু বেস অন দা কিমানটা পোষ্ট কোনটো ডিস্ট্ৰিক্টত আছে আপুনি যেটো ক্যাটাগৰীৰ হয় বা যেটো সাবজেক্টৰ হয় হেতুৰ ওপৰত বেস কৰি আপোনাৰ ইয়াত লিষ্ট শো কৰিব ঠিক আছে সো ধৰক মই এটা ইয়াত লৈছো এটা কাছাৰ লৈছো তাৰ পিছত ইয়াত ধৰিছো মই লৈছো দৰং লৈছো এইদৰে মই মানে গুটেই কেটা সিলেকশন কৰাৰ পিছত ইয়াত প্ৰিভিউ কৰিব পাৰিম ঠিক আছে প্ৰিভিউ কৰিব পাৰিম তো প্ৰিভিউ কৰিছো এন্টায়াৰ ডিস্ট্ৰিক্ট সিলেক্ট কৰাৰ পাছত মই প্ৰিভিউ কৰিব পাৰিম আৰু যদি মই কিবা চেঞ্জেস কৰিব বিচাৰো তেনেহলে এই ৰিছেট অপচনত ক্লিক কৰিব লাগিব ৰিছেট গুটেইটো ক্লিয়াৰ হৈ যাব ঠিক আছে সো আপোনালোকে যদি কিবা ডাউট থাকে ডিস্ট্রিক্ট সিলেকশন লৈ বা কি দৰে ডিস্ট্রিক্ট সিলেকশন কৰিব কিবা ডাউট থাকিলে কমেন্ট বক্সত কমেন্ট কৰিব আৰু এতিয়া মই লাহে লাহে ডিস্ট্রিক্টটো মোৰ ডিস্ট্রিক্ট এটা মই সিলেক্ট কৰিলো আৰু এই বিষয়ত আৰু আপোনালোকক কিবা জানিব থাকিলে মই পাছত আপোনালোকক কমেন্ট বক্সত ৰিপ্লাই কৰিম থ্যাঙ্কস ফৰ ওয়াচিং দা ভিডিও